নমস্কাৰ আজি আমাৰ স্পোকেন ইংলিছ থিওৰি ক্লাছৰ স্টেপ 7 স্টেপ 7ত আজি আমি এনে কিছুমান বাক্য শিকিম যিবোৰ বাক্য আমি সচৰাচৰ ডেইলি লাইফত ব্যৱহাৰ কৰি থাকো যেনে আমি কিছুমান বাক্য কওঁ তুমি তালৈ যোৱা উচিত আমি প্ৰেজেন্ট টেন্সত অতি সহজে ক'ব পাৰো কিন্তু আমি যদি সেই বাক্যটো পাষ্ট টেন্সত ক'ব লগা হয় তুমি তালৈ যোৱা উচিত আছিল তেনে ক্ষেত্ৰত আমি বাক্যটো কেনে ধৰণে ক'ম বা আমি যদি ক'ব লগা হয় তোমাৰ ওচৰত এখন বাইক থকা উচিত এই বাক্যটো আমি প্ৰেজেন্ট টেন্সত ডেফিনেটলি ক'ব পাৰিম কিন্তু যদি আমি সেই বাক্যটো পাষ্ট টেন্সত ক'ব লগা হয় আমি কেনে ধৰণে কম সেন্টেন্সটো কেনে ধৰণে ফৰ্ম কৰিম বা কেতিয়াবা আমি এনে কিছুমান বাক্য কওঁ যে কামটো কৰা উচিত কোনে কৰা উচিত আমি তাৰ বিষয়ে কোৱা নাই আমি জাস্ট কৈছো যে কামটো কৰা উচিত এই ধৰণৰ বাক্যবোৰ আমি কেনে ধৰণে কম এই সকলোখিনি কম আজি আপোনালোকক এই ভিডিওটো যদি ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকে আপোনালোকে ডেফিনেটলি জানিব পাৰিব এনে ধৰণৰ বাক্যবোৰ যিমানবোৰ বাক্য আমি ফৰ্ম কৰো এই বাক্যবোৰ কেনে দৰে আমি অতি সহজে ফৰ্ম কৰিব পাৰো বা অকনো ভুল নোহোৱাকৈ আমি কেনে ধৰণে ফৰ্ম কৰিব পাৰিম আৰু যদি ভিডিওটো চাই ভাল পায় প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি নেক্সট ষ্টেপবোৰ ৰেগুলাৰ পাই থাকিব বিচাৰে তেতিয়াহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি ল'ব সো আহক এটা ভিডিওটো আৰম্ভ কৰো এতিয়া কথা হল আমি যেতিয়া কোনো এটা বাক্যত কৰা উচিত বা কৰিব লাগে বুলি কওঁ কৰা উচিত বা কৰিব লাগে বুলি আমি বাক্যটোৰ দ্বাৰা প্ৰকাশ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি শুড মডেল ভাৰ্বটো ইউজ কৰিব লাগে আমি তেনেকুৱা ক্ষেত্ৰত কেনে ধৰণে শুড মডেল ভাৰ্বটো ইউজ কৰিম মই আপোনালোকৰ বাবে দুটা এক্সাম্পল লৈছো এক্সাম্পল দুটা চালে আপোনালোকে ডেফিনেটলি গম পাব সো ফাৰ্স্ট এক্সাম্পলটো চাওক আমি বাক্যটোত কৈছো যে কৰিব লাগে বা কৰা উচিত সো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে ইউ শুড গো টু হস্পিটেল এই ফাৰ্স্ট এক্সাম্পলটো ইউ শুড গো টু হস্পিটেল তুমি হস্পিটেললৈ যোৱা উচিত বা যাব লাগে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো ইউ শুড গো টু হস্পিটেল সো এনেকুৱা ক্ষেত্ৰত মনত ৰাখিবা যেতিয়া আমি শুড ইউজ কৰো তাৰ পিছত যেটো ভাৰ্ব ইউজ কৰো হে ভাৰ্বটো সদায় ফাৰ্স্ট ফৰ্মতে থাকে সো ইউ শুড গো টু hospital next example to talk next example to ki koise she should talk to her parents ei baikko to talk she should talk to her parents she should ami should model verb to use korilu tar pisot ami verb first form she should talk tai kotha pata usit kar logot kotha pata usit talk to her parents tai tair mak deutakor logot kotha pata usit tai kiba karonot argument kori mak deutakor logot kotha pata nai apuni koise je tai mak deutakor logot kotha pata usit tenko khetot apuni baikko to kene dhone kobo apuni kobo je she should talk to her parents next ami sao should be ami ki karone ব্যবহার কৰো should be ami ব্যবহার কৰো যেতে বাক্যটোৰ দ্বাৰা কোনো এটা কন্টিনিউয়াস একশনৰ কথা কবলৈ যাও যদি আমি বাক্যটোৰ দ্বাৰা কওঁ যে হি খেলি থকা উচিত হি পঢ়ি থকা খেলি থকা মানে এটা কন্টিনিউয়াস একশনৰ কথা কলো যেতিয়া কন্টিনিউয়াস একশনৰ কথা কওঁ তেনে ক্ষেত্ৰত আমি should be ইউজ কৰো আৰু তাৰ পিছত আমি ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম ইউজ কৰিব লাগে সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চালে আপোনালোকে ডেফিনেটলি ভালকৈ বুজি পাব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে you should be playing at this time you should be et বাক্যটো চাওক you should be আমি should be ইউজ কৰিলো আমি should be কি কাৰণে ইউজ কৰিলো বাক্যটো কন্টিনিউয়াস টেন্সত কবৰ বাবে আমি should be ইউজ কৰিছো should be অকল কেৱল কন্টিনিউয়াস টেন্সত কবৰ কাৰণে যে ইউজ কৰো এনে নহয় আপোনালোকে নেক্সট পাৰ্ট কেটাত আপোনালোকে নিশ্চয় দেখি বুজি পাব সো এটা চাওক you should be তুমি কৰি থকা উচিত কি কৰি থকা উচিত playing verb continuous form you should be playing at this time এই সময়ত তুমি খেলি থকা উচিত বুলি কওঁতে আমি বাক্যটো কেনে ধৰণে কলো you should be playing at this time আমি এনে ধৰণে বাক্যটো ক'ব পাৰো বা নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে she should be reading now so এই বাক্যটো চাওক she to whole subject should to whole model verb be to whole continuous ৰ কাৰণে আমি ইউজ কৰিলো should be reading এই reading to verb continuous form she should be reading now মানে বৰ্তমান তাই পঢ়ি থকা উচিত এই সময়ত তাই পঢ়ি থকা উচিত তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো she should be reading now next আমি should be ইউজ কৰো কেনেকুৱা ক্ষেত্ৰত যেতিয়া আমি বাক্যটোৰ দ্বাৰা কম যে হি বৰ্তমান স্কুলত থকা উচিত হি বৰ্তমান অফিসত থকা উচিত বৰ্তমান সময়ৰ কথা যেতিয়া আমি কওঁ হে বাক্যটোত কোনো ভাৰ্ব নাথাকে ভাৰ্বৰ কোনো কন্টিনিউয়াস ফৰ্ম নাথাকে মই বৰ্তমান ৰুমত শুই থকা উচিত মানে I should be sleeping আমি হে বাক্যটো শুই থকা এটা ভাৰ্ব ইউজ কৰিলো মই যদি কওঁ মই বৰ্তমান অফিসত থকা উচিত তেনে ক্ষেত্ৰত আমি বাক্যটো কেনে ধৰণে কম আমি কম যে I should be at office বৰ্তমান সময়ত কোনো এজন ব্যক্তিৰ কোনোবা এটা বস্তুৰ যেতিয়া স্থিতিৰ কথা কওঁ তেনেকুৱা ক্ষেত্ৰত আমি should be ইউজ কৰো সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে you should be আপোনালোকে নিশ্চয় দেখিছে you should be তুমি থকা উচিত কোট you should be at school now
You should be at school now at this time যি দৰকাৰ হয় আপোনালোকে ইউজ কৰিব পাৰে You should be at office right now You should be at school at this time এই সময়ত তুমি অফিসত থকা উচিত বা এই সময়ত তুমি স্কুলত থকা উচিত তেনেকুৱা ক্ষেত্ৰত আমি এনে ধৰণৰ বাক্যবোৰ ব্যৱহাৰ কৰিব পাৰোঁ নেক্সট এক্সাম্পল চাওক কি কৈছে he should be at office he should be at office now আমি now at this time যি দৰকাৰ হয় আমি ইউজ কৰিব পাৰোঁ আমি মোক বাক্যটো কৈছো যে he should be at office now He should be at office now. He বৰ্তমান সময়ত এই সময়ত অফিসত থকা উচিত তেনেকুৱা ক্ষেত্ৰত আমি should be ইউজ কৰিলো নেক্সট ইউজটো চাওক যেতিয়া আমি should থকা বাক্যটো প্যাসিভ ভয়েস কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি should be ইউজ কৰো এই বাক্যটো এই প্ৰথমৰ যি দুটা বাক্য এই বাক্য দুটা যেতিয়া আমি প্যাসিভ ভয়েস কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত এই বাক্যটো যেতিয়া প্যাসিভ ভয়েস কৰিম তেনেকুৱা ক্ষেত্ৰত আমি shouldৰ পিছত be ইউজ কৰিব লাগে আৰু ভাৰ্বৰ সদায় থাৰ্ড ফৰ্ম ইউজ কৰিব লাগিব সো আমি কেনে ধৰণে ইউজ কৰিছো দুটা এক্সাম্পল চাওক it should be done মই ফাৰ্স্ট এক্সাম্পলটো কলো it should be done এইটো কৰা উচিত কোনে কৰা উচিত আমি তাৰ বিষয়ে কোৱা নাই মই ক'ব পাৰো যে তুমি এইটো কৰা উচিত সো তেনে ক্ষেত্ৰত আমি কেনে ধৰণে কম it should be done by you তোমাৰ দ্বাৰা এইটো কৰা উচিত আমি এনে ধৰণে বাক্যটো ক'ব পাৰো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে she should be invited তাইক নিমন্ত্ৰণ কৰা উচিত she should be invited বাক্যটো চাওক she টো হল সাবজেক্ট should be মডেল ভাৰ্বৰ লগত আমি be ইউজ কৰিলো প্যাসিভ ভয়েসৰ কাৰণে তাৰ পিছত চাওক invited ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিলো সো এনে ধৰণে আমি প্যাসিভ ভয়েসৰ বাক্যখিনি ক'ব পাৰো এই বাক্যটো আমি এনে ধৰণে ক'ব পাৰো I should invite her মই তাইক নিমন্ত্ৰণ কৰা উচিত হে বাক্যটো মই প্যাসিভ ভয়েসত কলো যে she should be invited by me মই ক'ব পাৰো নক'ব পাৰো হেতু যেতিয়া কনভাৰসেচন কৰোতে আন্ডাৰষ্টেণ্ডিংৰ মাজত থাকে সো আমি নেক্সট shouldৰ ইউজখিনি চাওঁ এতিয়া চাও আমি shouldৰ অন্য কিছুমান ইউজত আমি shouldৰ লগত have ইউজ কৰিব লগা হয় আমি বাক্যটোত should have বুলি ক'ব লগা হয় আমি should have কি কাৰণে ইউজ কৰো আমি প্ৰথম বাক্যটো লৈছো যে আমি should have ইউজ কৰো যেতিয়া কাৰোবাৰ ওচৰত কিবা এটা থকা উচিত বা থাকিব লাগে মই যদি কওঁ আপোনাৰ ওচৰত এখন গাড়ী থাকিব লাগে আপোনাৰ ওচৰত এখন গাড়ী থকা উচিত সো তেনে ক্ষেত্ৰত আমি should have ইউজ কৰিম সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চাওক সো ফাৰ্স্ট এক্সাম্পল কি কৈছে you should have a car এই বাক্যটো চাওক you should have a car এই বাক্যটোৱে কোনো past tense বুজোৱা নাই এই বাক্যটোৱে present tense বুজাইছে বৰ্তমান সময়ত আপোনাৰ ওচৰত এখন গাড়ী থকা উচিত সো তেনে ক্ষেত্ৰত মই বাক্যটো কৈছো you should have a car তোমাৰ ওচৰত বা আপোনাৰ ওচৰত এখন গাড়ী থকা উচিত বুলি ক'বলৈ যাওঁতে আমি should have ইউজ কৰিলো থকা উচিত বুলি কৈছো সো have টো পজিশন বুজালে পজিশন আৰু should টো উচিত বুজালে সো দুইটা লগত মিলাই আমি কলো যে you should have a car সো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে she should have এই বাক্যটো চাওক she should have a plot in Guwahati She should have a plot. তাই এটা প্লট থকা উচিত কোট গুৱাহাটীত এটা প্লট থকা উচিত She should have a plot in Guwahati বৰ্তমান সময়ৰ কথা কৈ আছো মই ইয়াত কোনো পাষ্টৰ কথা কোৱা নাই যেতিয়া আপুনি বাক্যটোত should have ৰ পিছত কোনো verb ইউজ নকৰে ডাইৰেক্ট এটা অবজেক্ট ইউজ কৰিব তেতিয়া হে বাক্যটো সদায় present tense বুজাব সো তেনে ক্ষেত্ৰত বাক্যটোৱে কৈছে যে she should have a plot in Guwahati মানে তাইৰ গুৱাহাটীত এডোখৰ প্লট থকা উচিত সো এতিয়া চাও আমি should have আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিম should have আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিলে বাক্যটোৱে সদায় past tense এই বুজাব যেতিয়া আমি should have ইউজ কৰি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিম হে বাক্যটো সদায় past tense বুজাব যিবোৰ বাক্যত আমি should ইউজ কৰিছিলো আমি বাক্যবোৰ কৈছিল যে you should go to hospital তুমি হস্পিটেললৈ যোৱা উচিত হে বাক্যটো যদি মই pastত কওঁ যে তুমি হস্পিটেললৈ যোৱা উচিত আছিল তেনেকুৱা ক্ষেত্ৰত আমি should have ইউজ কৰো আমি কেনে ধৰণে ইউজ কৰো হে বাক্য কেটাকে মই past tenseত আপোনালোকক কৰি দেখাইছো আপোনালোকে যাতে সহজে বুজি পায় সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে you should have এই বাক্যটো চাওক you should have কলো you should have আমি তাৰ পিছত কৈছো ভাৰ্বৰ থাৰ্ড ফৰ্ম you should have gone to hospital তুমি হস্পিটেললৈ যোৱাটো উচিত আছিল সো এই বাক্যটো তুমি হস্পিটেললৈ যোৱাটো উচিত আছিল বুলি ক'বলৈ যাওঁতে আমি বাক্যটো গলো যে you should have gone to hospital তুমি হস্পিটেললৈ যোৱা উচিত আছিল এনে ধৰণৰ বাক্যত should have ৰ পিছত এটা verb ইউজ হয় আৰু verb টো সদায় থাৰ্ড ফৰ্মত ইউজ হ'ব সো মনত ৰাখিব should have ৰ পিছত যেতিয়া verb ইউজ হ'ব verb টো সদায় থাৰ্ড ফৰ্মত আপুনি ইউজ কৰিব লাগিব নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে she should have
she should have talked to her parents. She should have talked to her parents. She আমি ফার্স্ট বাক্যটো কি কৈছিলো she should talk to her parents বুলি কৈছিলো she should talk to her parents তাই মাক দেউতাকৰ লগত কথা পতা উচিত আমি past tenseত কৈছো যে তাই মাক দেউতাকৰ লগত কথা পতা উচিত আছিল তেনে ক্ষেত্ৰত আমি বাক্যটো কৈছো she should have আমি তাৰ পিছত কৈছো talked আমি যেটো ভার্ব হয় ভার্বটো আমি থার্ড ফর্মত ইউজ কৰিব লাগিব সো আমি কৈছো talked she should have talked to her parents তাইৰ মাক দেউতাকৰ লগত কথা পতা উচিত আছিল তেনে ক্ষেত্ৰত আমি বাক্যটো কলো she should have talked to her parents তাই মাক দেউতাকৰ লগত কথা পতা উচিত আছিল সো এই বাক্যটোত চাওক আমি gone ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিলো talked ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিলো সো এনে ধৰণে আপোনালোকে ব্যৱহাৰ কৰি should ইউজ কৰা বাক্যবোৰ আমি কেনে ধৰণে past tenseত ক'ব পাৰো তাৰ বিষয়ে প্ৰেক্টিস কৰিব পাৰে নেক্সট আমি চাও should have ৰ পিছত আমি had কিছুমান বাক্যত ইউজ কৰিব লগা হয় should have had ক'ব লগা হয় আমি কোনবোৰ সিচুৱেচনত should have had কম আমি যেতিয়া বাক্য এটা কওঁ যে তোমাৰ ওচৰত এটা কলম থকা উচিত মোৰ ওচৰত এটা পেন থকা উচিত মই প্ৰেজেন্টত কৈছো মোৰ ওচৰত এটা পেন থকা উচিত মই যদি হে বাক্যটো পাষ্টত ক'বলৈ যাওঁ মই যদি হে বাক্যটো পাষ্টত কওঁ যে মোৰ ওচৰত এটা পেন থকা উচিত আছিল মোৰ ওচৰত এটা পেন থকা উচিত আছিল মই পাষ্টত কৈছো মই ধৰক যোৱাকালি কিবা এটা এক্সাম দিব গৈছিলো মই পেন নিনিলো মই তেতিয়া কৈছো যে মোৰ ওচৰত এটা পেন থকা উচিত আছিল সো হেই ক্ষেত্ৰত আমি should have had বাক্যটোত ক'ব লগা হয় আমি কেনে ধৰণে কম আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চালে সহজে বুজি পাব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে You should have had a car. You should have had a car. এই বাক্যটো চাওক you should তাৰ পিছত আমি have ইউজ কৰিলো তাৰ পিছত had ইউজ কৰিলো a car ব্যৱহাৰ কৰিলো a car টো অবজেক্ট এই বাক্যটো যেটো প্ৰথম এক্সাম্পল এই এক্সাম্পলটো আমি কৈছো you should have a car এই বাক্যটো কৈছে যে তোমাৰ এখন গাড়ী থকা উচিত প্ৰেজেন্টত কৈছে কিন্তু আমি এই বাক্যটো যেটা পাষ্টত কওঁ তোমাৰ ওচৰত এখন গাড়ী থকা উচিত আছিল বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো you should have had a car তোমাৰ ওচৰত এখন গাড়ী থকা উচিত আছিল মানে পাষ্টত ক'বলৈ যাওঁতে আমি should have ৰ পিছত আমি had ইউজ কৰিলো আমি ক'লো যে you should have had a car You should have had a car. আমি এনে ধৰণে বাক্যটো ক'ব লাগিব এটা চাওক নেক্সট এক্সাম্পলটো কৈছিলো যে she should have a plot in Guwahati she should have a plot in Guwahati তাই গুৱাহাটীত এটা প্লট থকা উচিত বা তোমাৰ এটা গুৱাহাটীত প্লট থকা উচিত আমি হে বাক্যটো মই যদি কওঁ তাই গুৱাহাটীত এটা প্লট থকা উচিত আছিল past tenseত ক'বলৈ যাওঁ মই হে বাক্যটো past tenseত কৈছো তাই গুৱাহাটীত এটা প্লট থকা উচিত আছিল বুলি কোনটা আমি কেনে ধৰণে কম she should have had a plot in Guwahati এই বাক্যটো চাওক she to হল সাবজেক্ট should have মানে থকা উচিত had to a past tense বুজালে should have had a plot in Guwahati তাই গুৱাহাটীত এটা প্লট থকা উচিত আসিলে সো past tenseত ক'বলৈ যাওঁতে আমি ক'লো she should have had a plot in Guwahati আৰু present tenseত ক'বলৈ যাওঁতে আমি ক'লো she should have a plot in Guwahati আমি present tenseত ক'লো যে you should have a car আমি past tenseত ক'বলৈ যাওঁতে আমি ক'লো যে you should have had a car আমি এনে ধৰণে অতি সহজে past tenseৰ বাক্যবোৰ বা present tenseৰ বাক্যবোৰ আমি should ব্যৱহাৰ কৰি ক'ব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি should কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে এই ভিডিওটোৰ পৰা কিমান উপকৃত হ'ব পাৰিলে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই স্পোকেন ইংলিশ বা ইংলিশ লাৰ্নিংৰ এনে ধৰণৰ ভিডিও ৰেগুলাৰ আনি থাকো আপোনালোকে লগে নটিফিকেশন পাব আৰু ভিডিওবিলাক চাই আপোনালোকে শিকি থাকিব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও